नमस्कार नवजित गगो एसाम चेनेल सकलके स्वागत जानाइछो एई मुहूर्तटा ब्रेक ब्रेकिंग न्यूज दिबो बिचारिछो प्राथमिक टेट हाई स्कूल शिक्षकर मुख्यमंत्री साक्षात प्राथमिक टेट शिक्षकक मरोगियो बानस आदाय दियार आश्वास सहकारी शिक्षकर विशेष भत्ता 300 टकाकै आर्जित छुटी 30 दिनलै बृद्धिर दाबी एटिए मु भितंग बातरिलै आइछो राज्यर टेट उत्तीर्ण प्राथमिक शिक्षकले पाबलगिया बर्धित मरोगियो बानस प्रदानर आश्वास दिछे मुख्यमंत्री हिमंत बिश्व शर्मा डांगरियाए সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজে অনুষ্ঠিত এক বৈঠকত প্ৰায় নিয়মীয়া কৰা এইসকল শিক্ষকক মৰোগীয় বানচ প্ৰদান তথা অন্যান্য সা সুবিধা প্ৰদানৰ ক্ষেত্ৰত শিক্ষা বিভাগক তাৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে উল্লেখযোগ্য যে 2019 চনৰ পৰা পাবলগীয়া বৰ্ধিত মৰোগীয় বানচৰ পৰা ৰাইজৰ প্ৰায় 30,000 প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক বঞ্চিত হৈ আহিছে 2019 চনৰ 5% বৰ্ধিত ডি এ আৰু 2021-ৰ 11% ডি এ পৰা বঞ্চিত হৈ আহিছে এইসকল শিক্ষক কিন্তু শিক্ষকসকলে বিগত সময়ছোৱাত এই সন্দৰ্ভত চৰকাৰক কাকতি মিনতি কৰি আহিছিল ভিন্ন সময়ত ৰাজ্যৰ শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী সাক্ষাৎ কৰি বিষয়টো উনুকি আহিছিল আজি পুনৰ সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ কেন্দ্ৰীয় সভাপতি তলুক্য ডেকা আৰু সহকাৰী সম্পাদক জ্যোতিষ গগৈ তথা সৰ্বশিক্ষা তৃতীয় আৰু চতুৰ্থ শ্রেণী কর্মচারী সন্থায় যুটিয়াভাবে মুখ্যমন্ত্রীকে আনুষ্ঠানিকভাবে সাক্ষাৎ করে আলোচনা কালত সর্বশিক্ষার অধীনত কর্মরত টেট উত্তীর্ণ শিক্ষকসকলে 2019-ৰ জুলাই মাহৰ পৰা পাবলগীয়া বর্ধিত মরোগীয় বানচৰ বিষয়ে মুখ্যমন্ত্রী তাৎক্ষণিকভাবে ব্যবস্থা গ্রহণ কৰিবলৈ শিক্ষামন্ত্রী নির্দেশ দিয়ে মরোগীয় বানচৰ বাবে অতি শীঘ্রে সর্বশিক্ষাৰ সৈতে এখন সভা কৰি বিষয়টো নিষ্পত্তি কৰিব বুলি মুখ্যমন্ত্রী আশ্বাস প্রদান করে ইয়াৰ উপৰি সর্বশিক্ষাৰ তৃতীয় আৰু চতুর্থ শ্রেণীৰ কর্মচারী সন্থাৰো কেইবাটাও দাবী শীঘ্ৰে পূৰণৰ আশ্বাস প্ৰদান কৰে এই সন্দৰ্ভত এটা বিবৃতি যোগে সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ কেন্দ্ৰীয় সভাপতি তলুক্য ডেকা সম্পাদকদ্বয় মিৰাজুল ৰচিদ আৰু দীপানৱ ঘোষে মুখ্যমন্ত্ৰীৰ সমস্যা সমাধানৰ প্ৰতি দেখুওৱা সদৰ্থক দৃষ্টিভংগীৰ বাবে সমগ্ৰ অসমৰ টেট উত্তীৰ্ণ শিক্ষক সমাজৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰে ইপিনে ৰাজ্যৰ অপ্ৰাধিকৃত বিদ্যালয় প্ৰাধিকৰণ সহকাৰী শিক্ষকক বিশেষ ভাত্তা প্ৰদান আৰু আৰ্জিত ছুটি 10 দিনৰ পৰা 30 দিনলৈ বৃদ্ধিৰ দাবীত আজি মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰে অসম হাইস্কুল শিক্ষক সন্থাই হাইস্কুল শিক্ষক সন্থাৰ সভাপতি খনিন্দ কুমাৰ গোস্বামী আৰু সম্পাদক আনোৱাৰ হুছেইনৰ নেতৃত্বত এটা সজাতি দলে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিবৰ সৈতে আলোচনা মিলিত হয় 2013 চন আৰু 2011 চনত অপ্ৰাধিকৰণৰ আওতাৰ পৰা ৰৈ যোৱা ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ প্ৰাধিকৰণৰ দাবী জনা শিক্ষকসকলে তদুপৰি হাইস্কুলৰ সহকাৰী শিক্ষকৰ বিশেষ ভাত্তা 300 টকাকৈ আৰু আৰ্জিত ছুটি 10 দিনৰ পৰিৱৰ্তে 30 দিনলৈ বৃদ্ধি কৰাৰ দাবী জনাই শিক্ষক সংগঠনটোৱে শিক্ষামন্ত্ৰী আলোচনা কৰি হাইস্কুল শিক্ষকসকলৰ সমস্যাসমূহ দূৰ কৰাৰ আশ্বাস দিয়ে মুখ্যমন্ত্ৰীয়ে এই সন্দৰ্ভত তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে শিক্ষা বিভাগক নিৰ্দেশ দিয়ে এইখিনি আছিলে আজিৰ ভিডিঅ'টোত এটা ভাল খবৰ কাৰণ যিহেতু হাইস্কুল টেটৰ বহুখিনি ইয়াত যিটো কথা উল্লেখ কৰিছে লগতে যি চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ কথাও যিটো ইয়াত উল্লেখ কৰিছে আৰু লগতে ভেঞ্চাৰ শিক্ষা প্ৰাধিকৰণৰ ক্ষেত্ৰত যি দাবী আছিল সেই দাবীসমূহ যিটো ইয়াত উত্থাপন কৰিছে গতিকে সকলোখিনি খবৰেই যিটো এটা ভাল খবৰ আৰু ইয়াত লগতে উল্লেখ কৰিছে যে প্ৰাথমিক টেট শিক্ষকসকলৰ যি মৰোগীয় বানচ সেই বানচৰ কথা ইয়াত উল্লেখ কৰিছে গতিকে সকলোখিনি যিহেতু তেখেতলোকে সা সুবিধা লাভ কৰিব লাগিছিলে আজি পৰ্যন্ত যিহেতু তেখেতলোকে লাভ কৰা নাই গতিকে এইসমূহ যিহেতু সা সুবিধা লাভ কৰিব কিছুদিন পিছতেই গতিকে সকলোৰে কাৰণে এটা বহুত ভাল খবৰ এইখিনি আছিলে আজিৰ এই ভিডিঅ'টোত আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পাব নিশ্চয় লাইক এটা কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো যেন পাৰে শ্বেয়াৰ কৰি দিব ধন্যবাদ।